কি হৈছিল কেছটো? কেছটো ৰাতি 7টা বজাত সাদ্দাম হুছেইনক হেৰি আনিবলৈ গৈছে, এই মাল আনিবলৈ গৈছে ডাক চৰকাৰ কৰে এই সাদ্দাম হুছেইনে। তেতিয়া পুলিচ গৈছে চিভিল ড্ৰেছত গৈ পেলাই মাল আনিবলৈ লৈছে। তেতিয়া যেতিয়া সাদ্দাম হুছেইনে পুলিচক মাল দিবলৈ গৈছে, তেতিয়া সাদ্দাম হুছেইনৰ হাতত এনেকুৱা ধৰিছে পুলিচে, ধৰিলে সি কামুৰিছে। তাৰ মানুহজনী আহিছে, আহি পেলাই পুলিচক মাৰপিট কৰি আছে। তাৰ বায়েৰ বোৱাৰীজনী আহিছে, আহি পেলাই মাৰপিট কৰি আছে। পুলিচক মাৰপিট কৰিছে, সিহঁতে কামুৰি দিছে, চেণ্ডলক কোবাইছে, অচিৰে কোবাইছে, অচিক কোবাইছে। তাৰপিছত সি কামুৰি পেলাই সাদ্দাম হুছেইনে পুলিচৰ হাতত কামুৰি পেলাই এৰি গৈছে। এতিয়া ইয়ালৈ বঙালম থানালৈ যিখিনি মানুহ ধৰি আনিছে, অপৰাধী হয় নে নহয়? কিয় আনিছে সেইখিনি? ধৰি আনিছে, দেখি আছে, ৰাস্তাত দেখি আছে, ৰাতিপুৱা ঘৰত গৈ পেলাই দৰ্জাৰ মাজত ধাম ধুম মাৰি আছে, উঠিব লাগে মানুহ, উঠিব লাগে, শুই আছে। কেতিয়াবা মানুহ কেতিয়াবা উঠিছে, বুঢ়া মানুহবিলাক উঠিছে, যিবিলাক ল'ৰা ছোৱালী কাম কৰে সেইবিলাকতো ৰাতি অকণমান আৰাম কৰিব লাগে, ইমান গৰমত কাম বন কৰি আহে, তেতিয়া সিহঁতে শুই আছে, আমিও মাতা নাই, শুই থাক। কেতিয়া বোৱাৰীবিলাকে ভাত চাত বনাইছে, আকৌ কামত যাব আজি, তেতিয়া এইমাত্ৰ পুলিচ গৈছে, গৈ পেলাই মাতি আছে, কাপোৰো পিন্ধিবলৈ নিদিয়ে, গুঞ্জিয়াটো ল'বলৈ নিদিয়ে, চোলাটো পলালে সিহঁতে। হ'ব, আমাৰ ঘৰটো ছাৰ তিনি লিটাৰ পিছফালে, আমাৰ হাজবেণ্ডটো ৰাস্তাত থিয় হৈ চাবলৈ ধৰিছে, চাবৰ কাৰণে পুলিচে ক'লে ইপিনে যাওক, ইপিনে গৈ আছে বা ধৰি লৈ আনিলে। কি নাম আপোনাৰ হাজবেণ্ড? সিৰাজুল হক, বেঞ্চাৰ স্কুল পঢ়ি আছে, আৰু চুগাৰ বেমাৰ, পাছবেলা আবেলি দোকান কৰে, বেঞ্চাৰটো তো চলিব নোৱাৰি না, পৰিয়ালটো ইমান দুখীয়া পৰিয়াল, বেঞ্চাৰ স্কুল চলাই দোকানত যায়, দোকানটো আনি পৰিয়ালটোক খুৱাই, সেইকাৰণে লৈ আহিছে। আজি স্কুলত কোনে যাব, খাওঁ, মিড ডে মিলটো কাটি দিলে ল'ৰা ছোৱালীক একো নোৱাৰি ৰাখিবলৈ, আৰু এনেকুৱা ৰৈ আছে, মাষ্টৰ নাই, কেনেকৈ ঘৰটো, ইয়াত মোৰ ঘৰটো তিনিআলিটোৰ আৰু ইফালে মোৰ হাজবেণ্ডটো এনেকুৱা বেমাৰী, চুগাৰ বেমাৰী, এনেকুৱা কিয় ধৰি আনিলে, কিয় হাৰাশাস্তি হ'ব লাগে, যি মজৰিম হৈছে সেয়া ধৰক আৰু বিনা দোষ হেৰি ৰেহাই দিয়ক।